কেনে গুঠে মুজা সকলোৱে জানে নে নেজানে বাৰু কবচোন কমেন্টত আৰু মই গুঠা মুজাজুৰ কেনেকুৱা হৈছে সেইটো কবলৈ নাপাহৰিব আচলতে মুজাজুৰত 25 গ্ৰামৰ দুটা 25 গ্ৰামৰ বলেদি দুটা লাগে আৰু মই এটো 50 গ্ৰামৰ আনিছো হৈ যাব ভাবিছো এনেকে গুঠি মই দেখাম কেনে কেনে কৰে এই এটা মুজা যদি হেতু ভৰি মুজা গুঠিম ভৰি মুজা দুপাত লাগে নহয় জানো গটিকে এই এটা উলেদি মই দুটা কেনেকে গুঠিম হেতুটো এটা কথা এটু ইতিয়া এই উলটো এই মাজেদি এনেকে হুমুৱাই থয় খালি এটু দুভাগ কৰি উলাই আনিব পাৰি এ দেখিছেনে এ দুভাগ হৈ গল এখিনিতে মানে মই এনেকে পেলাই গাঠিটো দিম এনেকে গাঠিটো কোনোবা এডলিয়া কৰিব পাৰে কোনোবা দুডলিয়া কৰিব পাৰে মই মানে দিছো ইফালে দুডলিয়া কৰিছো আৰু ইফালে এটো এডলিয়া কৰি লৈছো এতিয়া মই এটা ঘৰকিটা লগাবলে হলে আমি এনেকে ধৰি লব লাগিব ইফালে যে এডাল ধৰিলু এডাল ললু এডাল এটোৱে দি এনেকে দি এনেক হলাডালত এনেকে দিব লাগিব আৰু ইফালৰ পৰা আনি এনেকে দিব লাগিব এনেকে দি এডাল টানি দিলে এটো এঘৰ হৈ গ'ল আকৌ তেনেকে এফালৰডাল এনেকে দিব লাগিব এনেকে দি এডাল পাৰ কৰি দিব লাগিব আৰু এনেকে দিলে পাকটো এনেকে আৰু এনেকে পাকটো দিলে এনেকে দিলে এফালৰডালে দি এনেকে দিলে এনেকে পাকটো মাজেদি খৰাই আনিলে আৰু এনেকে এডাল টানি দিলে এনেকেই মই ঘৰকেইটা বনাই লৈছোঁ মই এনেকে হলাডালত গুঠি দিছোঁ এঘৰ এঘৰকৈ এয়া দেখিছেনে এনেকে দি এনেকে দিলোঁ এনেকে ওলাই দিছোঁ এনেকে দিলো এটো দি এনেকে দিলো আৰু এনেকে লাহেকে উলিয়াই দিব লাগিব ঘৰটো এনেকে এঘৰ এঘৰকে গুঠি যাব লাগিব সৰু বাচ্চাৰ কাৰণে 30 ঘৰ দিলে হ'ব আৰু ডাঙৰৰ কাৰণে সেই হিচাপে 5 ঘৰ 5 ঘৰ বহাই থাকিব লাগিব অলপ ডাঙৰ হলে 5 ঘৰ বেছি তাতছে ডাঙৰ হলে আৰু 5 ঘৰ বেছি এনেকে এনেকে বহাই বহাই গৈ থাকিব লাগিব মই এনেকে গোটেই হলাটো কৰি লওঁ এফালে দি এডাল ললো লৈ এডাল সূতা এনেকে পেলাই কলাডালত মেৰাই দিলোঁ দি পেলাই এইটো এনেকৈ পাৰ কৰি দিলোঁ আকৌ নেক্সট ঘৰটো ল'লোঁ তেনেকৈ দেখিছেনে এইটো মেৰাই দিলোঁ এনেকৈ মেৰাই দিলোঁ আকৌ এইটো এনেকৈ পাৰ কৰি দিলোঁ এইটো ঘৰ এনেকৈ দিলোঁ মোৰ কমপ্লিট হ'ল এপাটৰ কমপ্লিট হ'ল এয়া আকৌ এইটোতে মই নেক্সট পাটো লগাই লৈছোঁ যেতিয়া এইটোখিনি মই কৰি দিম এইটো মই চাৰিখলা গুঠি ল'লোঁ ইয়াত দেখিছে এনেকৈ পাকটো আনিম আনি এই দুঘৰ দুঘৰ মুখি যাম একেলগে লৈ পেলাই এডাল উত্তাডাল এফালে আছে নহয় এইফালে দি আনিব লাগিব এনেকৈ আনি দিলোঁ মানে দুঘৰ মুখিলোঁ এই দুঘৰ হ'ল ইয়াত দেখিছেনে আকৌ সূতাডাল এফালে আনিলোঁ আনি পেলাই আকৌ তেনেকৈ এই দুঘৰ মই মুখি দিম একেলগে ইয়াত দেখিছে দুঘৰ সোমাই দিলোঁ আকৌ সূতাডাল এনেকৈ পেলাই দিলোঁ আকৌ গুলিডাল এনেকৈ পাৰ কৰি ল'লোঁ এয়া দেখিছেনে এয়া ফুটা হৈ গৈছে এইখিনি দেখিবলৈ এয়া দেখিছেনে এইটো এটা ফুটা এইটো এটা ফুটা হৈছে আৰু এইটো এটা ফুটা হৈছে দেখিছে এনেকৈ এনেকৈ হৈ থাকিব গোটেই লাইনটো মই তেনেকৈ কৰিম এটা এটা মই হোল কৰি দিছোঁ এইফালে দি মানে ৰছীডাল সোমোৱাই পেলাই বাচ্চাটোৰ মোজাযোৰ এনেকৈ গাঁঠি ল'ব পৰা যাব এটা এপাটত 30 ঘৰকৈ লৈছোঁ এই এপাটৰ 30 ঘৰত এইখিনি প্ৰথমতে পাঁচখলা মই এনেকৈ ৰিপটো বনাই ল'লোঁ তাৰপিছত দিলোঁ এইকেইটা অলপ ডিজাইন কৰি ফুটা কৰি দিছোঁ কিয় ইয়াৰ ফালেদি ৰছী সোমোৱাই পেলাই মোজাযোৰ বান্ধি থ'ব লাগিব সৰু বাচ্চা যিহেতু তাৰপিছত এটা উল্টা চিধাকৈ খালি মই 10 খলা কৰি দিলোঁ এনেকৈ এইখিনিৰ পৰা এইখিনিলৈকে 10 খলা কৰিলোঁ এতিয়া মোৰ মোজাযোৰ আচল ভাগটো এতিয়া পতাখন গুঠিব লাগিব ভৰিৰ যিখন পতা জুখি পেলাই 10 ঘৰ কৰি ল'ব লাগিব 1 2 3 4 5 6 7 8 9 10 এনেকৈ 10 ঘৰ হ'ল এনে এতিয়া এইফালে 10 ঘৰ সূতাডাল এফালে আনিলোঁ এফালে আনি সূতাডাল এফালে আনিলোঁ আনি পেলাই এফালে 10 ঘৰ উল্টা কৰিম এই 10 ঘৰে মানে পতাখন হ'ব বস দেখিছেনে এই 10 ঘৰে মানে পতাখন হ'ব এতিয়া কি কৰিম এই 10 ঘৰ পিং মাৰি থৈ দিম এইখিনি এনেকৈ
পিংটো ভৰাই থৈ দিম এই পিংটো মাৰি থৈ দিলো দেখিছেনে এখিনি হৈ গল এখিনি পিংটো মাৰি থৈ গলো ঠিক তেনেকে এতিয়া মই এই ঘৰ এক এটো এই পাটটো মই তেনেকে প্ৰথমতে এফালে জেনেকে এডালত জেনেকে 10 ঘৰ কৰি লৈছিলু এডালতো তেনেকে 10 ঘৰ কৰি লম 6 3 9 1 10 10 ঘৰ হল এ 10 ঘৰ কিন্তু আমি কি কৰিব লাগিব এ পিং এটা মাৰি থব লাগিব কাৰণ একিটা হলা আৰু একিটা হলা এ কৈলৈ এ 10 ঘৰ মই পিং এটা মাৰি লম এ খুলি দিছো দেখি জানে এ খুলি দিলো এটা এ পিং এটা মাৰি দিম এইয়া এ পিংটো মাৰি থৈ দিলো এখিনি পিছত লাগিব এ উলডাল উলডালৰ কাৰণে এখিনি গাঁঠি লব লগা হল এতিয়া এ উলডাল এফালে আনি একি ঘৰ মই কি কৰিম উল্টাকে কৰিম এ 10 ঘৰ উল্টা আৰু এখিনি আমি এতিয়া নগুটো এখিনি হলাডাল এনেকে ঘূৰাই লম এ পাট মোজাৰ এফালে 10 ঘৰ বাদ পৰিব এ পাট মোজাৰ এফালে 10 ঘৰ বাদ পৰিব আৰু এ মাজত যিখিনি এ এ 10 ঘৰ এফালে পিং মাৰি থলো আৰু এ 10 ঘৰ পিং মাৰি থলো এ 10 ঘৰ এখিনি 10 ঘৰ আৰু এখিনি 10 ঘৰ মই গাঁঠিব লাগিব সব উল্টা কৰিম প্ৰথমতে এটো ঘৰ লৈ ললো সব উল্টাকে গাঁঠিব লাগিব এনেকে এখিনিও উল্টাকে গাঁঠি ল'ব লাগিব এনেকে মই 10 খলা কৰি পেলাই আপোনালোকক দেখাই আছো চাই থাকিব প্রত্যেকটো স্টেপতে মই ভালকে বুজাই দিছো মই জেনেকে কৰো তেনেকে বুজাই দিছো আপোনালোকে মন করিলে কৰিব পাৰিব এতিয়া এডাল উলডাল এনেকে ল'ব লাগিব লৈ পেলাই এতিয়া এই যে এই পিং মাৰি থোৱা আছিল ন আৰু এখিনিৰ পৰা এখিনি জয়েন কৰিব লাগিব যে এতিয়া ইয়াত এঘৰ এঘৰকে মই তুলি ল'ব লাগিব চাব সেইডাল চেন হয় এডাল চেন মতে ঘৰকিটা উঠাই ল'ব লাগে আৰু এতিয়া পিংকুডি যি কিঘৰ থোৱা আছিলে এই কিঘৰো মই লৈ ল'ম পিংটো কিঘৰ খুলি দিলোঁ এ দেখিছে নহয় এতিয়া এডাল শলা দি মই যি কিঘৰ খুলি লৈছিলোঁ সেই কিঘৰ এ দেখিছেনে লগ লগাই ল'লোঁ এতিয়া এই সূতাডাল এফালে দি মই কি ঘৰ উল্টা কৰি ল'ম এতিয়া গোটেইখিনি মানে উল্টাকৈ গাঁঠিব লাগিব এনেকৈ যেনেকৈ এইখিনি কৰিছিলোঁ সেনেকৈ এইখিনি ঘৰকেইটা উঠাই ল'ম আৰু লৈ পেলাই এইখিনিত জইন কৰি দিম মই ডিজাইনটো হ'বৰ কাৰণেহে উল্টাকৈ কৰিছোঁ কিন্তু আপোনালোকে উল্টা চিধা দুয়োটাই কৰি ল'ব পাৰে একো কথা নাই নিজৰ ইচ্ছামতে কৰি ল'লেই হ'ল সেনেকৈ মই এইখিনি দেখিছেনে এই এই চাইডটো হৈ গ'ল এতিয়া আকৌ এনেকৈ কৰি আহোঁতে এইটো চাইড উঠাব লাগিব আৰু এইফালৰ এইখিনি উঠাব লাগিব এইখিনিত এইখিনিত মই ঘৰটো উঠাব লাগিব এতিয়া এইফালৰখিনি কৰি আহিম যেতিয়া এই চাইডটো উঠোৱা হৈ গ'ল আৰু এইখিনি জেগাৰ পৰা এনেকৈ উঠাই আনিব লাগিব এইখিনি পিং মাৰি থোৱা জেগাখিনি আকৌ তেনেকৈ এইফালৰখিনি এয়া এইখিনি ঘৰ উঠাই এইখিনি বনাব লাগিব মই বনাই আছোঁ দেখাই আছোঁ আপোনালোকক এফালে ঘৰখিনি চিধাকৈ উঠাব লাগিব এফালে উল্টাকৈ উঠাব লাগিব কিয়নো এইটো চাইড ভাল চাইড হ'ব গতিকে এফালে যদি মই গাঁঠিটো দিওঁ বেয়া হ'ব এইখিনিলৈকে হৈ গ'ল এতিয়া এই পিংটোত যিখিনি মাৰি থৈছিলোঁ পিংটো মাৰাখিনি খুলি ল'ব লাগিব এইখিনি এতিয়া এনেকৈ গাঁঠি দিলোঁ এইটো কমপ্লিট হৈ গ'ল এতিয়া এইটো ঘৰ বনাই দিম এতিয়া এইখিনিও গুঠি হ'ল এইডোখৰ এতিয়া ঘৰকেইটা উঠাই দিব লাগিব এইডোখৰত এইখিনিৰ লগত এতিয়া এইটো লগাই দিব লাগিব এতিয়া হৈ গ'ল এতিয়া কমপ্লিটলি গোটেইখিনি ঘৰ উঠোৱা হৈ গ'ল এয়া দেখিছেনে এইখিনি জেগাত ওপৰৰ ভৰি পটুৱাখন সোমাব আৰু তলখিনিত এইটো পটুৱাখন বনাম এতিয়া এতিয়া গোটেইখিনি উল্টা কৰিয়েই মই গোটেইখিনি উল্টা কৰিয়েই 10 শলা এনেকৈ গুঠি ল'ম এইখিনিৰ পৰা এনেকৈ গোটেইখিনি 10 শলা উল্টা কৰি এনেকুৱা এনেকুৱা ডিজাইন কৰি গুঠি ল'ম
এয়া মোৰ মুজাজুৰ বনুৱা হৈ গৈছে প্ৰায়ে এতিয়া মুখি পেলাই সিলাই দিলেই হ'ব এয়া দেখিছেনে মই কৈ দিওঁ এপাক তথাপি এখিনিত মই ৰিপটো বনাইছিলোঁ কাৰণে এখিনিত পাঁচগৰ পাঁচখলা গুঠি লৈছিলোঁ আৰু এইটো ডিজাইনটো কৰি দিছিলোঁ তাৰপৰা এইখিনি উল্টা চিধাকৈ দহ খলা গুঠি ল'লোঁ আকৌ এই ডিজাইনটো ভৰি পতাখন ওপৰৰ পতাখন কৰিবৰ কাৰণে এইখিনি দহ খলা গুঠি ল'লোঁ আকৌ গোটেইখিনি ঘৰ উঠাই পেলাই এবাৰ এনেকৈ দহ খলা গুঠি ল'লোঁ এতিয়া মই মুখনি মাৰিম মাৰি পেলাই এই মোজাযোৰ চিলাই দিম দেখুৱাই দিম আপোনালোকক কেনেকুৱা হয় চাই থাকিব মুখনিটো মই এনেকৈ মাৰোঁ বেলেগ সব সকলোৰে মৰাটো বেলেগ বেলেগ কিন্তু মই এনেকৈ মাৰোঁ কাৰণে মই এনেকৈয়ে দেখাইছোঁ দেখিছেনে এনেকৈ দুঘৰ ল'ম দুঘৰ লৈ এইডালেদি এনেকৈ গাঁঠি দিম এইডালেদি এনেকৈ গাঁঠি দিম দি পেলাই আকৌ এঘৰ এনেকৈ ইয়াত লগাই দিম আকৌ তেনেকৈ দুঘৰ গাঁঠি দিম মই এনেকৈ মুখো সেইকাৰণে মই এনেকৈ দেখাই দিছোঁ সেনেকৈ মই গাঁঠি মই গোটেইখিনি মই ঘৰকেইখন মই মুখি লৈ আছোঁ এয়া মোৰ মুখা হৈ গ'ল এইখিনিৰ পৰা এইখিনিৰ পৰা এনেকৈ এইখিনি চিলাই দিব লাগিব তেতিয়া এযোৰ ধুনীয়া মোজা কয় বেবী জোতা কয় যি কয় আৰু ক'ব পাৰে আৰু এনেকৈ ডাঙৰ মানুহো পিন্ধিব পাৰে মই আজি বেজী দিয়ে চিলাম দেখিছেনে এইখিনিৰ পৰা আৰম্ভ কৰি এইখিনি চিলাই যাম এতিয়া মই বেজীডাল লগাই লৈছোঁ ইয়া এইখিনিৰ পৰা এনেকৈ এনেকৈ চিলাই যাম এনেকৈ একদম ইজি একো হেৰি নাই ইফালে এঘৰ সিফালে এঘৰ লগাই লৈ গৈ থাকিলেই হ'ল গাঁঠি এটা দি দিলোঁ ইমান ধুনীয়া লাগিছে মোজাযোৰ দেখিছে সৰু বাচ্চাৰ এনেকৈ বনাইছোঁ দেখাই দিছোঁ দেখিছেনে এডাল এনেকৈ পাৰ কৰি দিছোঁ এনেকৈ ৰছীডাল বনাই দিছোঁ চাওক কি ধুনীয়া হৈছে কোনোবা ক'ব পাৰিবনে হাতেদি গাঁঠিছোঁ বুলি লাষ্টত এইডাল এই ৰছীডাল এইডাল পাৰ কৰি পেলাই লৈ আহিব লাগে এনেকৈ পেলাই পাৰ কৰি এইটো ভৰিপা যাতে খহি নপৰে সৰু বাচ্চাটো ডাঙৰ মানুহ একো দিবলৈ দৰকাৰে নাই সৰু বাচ্চাৰ কাৰণে তাৰ ভৰিটোত অলপ হেৰি এটা ৰাখি থ'ব লাগিব সেইকাৰণে এডাল বনাই দিয়া হৈছে এনেকৈ লগাই দিলোঁ আৰু ইয়াতে মই এটা লটকন লগাই দিম এডাল এতিয়া ইয়াতে মই মাজতে এইকেইডাল গাঁঠি দি দিম দেখিছেনে এনেকৈ মই লটকনটো লগাই দিলোঁ এয়া ধুনীয়া লাগিছেনে এয়া এনেকৈ মই ইকেইটাটো লগাই দি আছোঁ এয়া মোৰ বেবী জোতাযোৰ মোৰ ৰেডি হৈ গ'ল এয়া চাওক দেখিছেনে কি ধুনীয়া লাগিছে দেখিবলৈ জোতা বুলিলেও জোতা বুলিব পাৰে মোজা বুলিলেও মোজা বুজিব পাৰে ইমান ধুনীয়া হৈছে দেখিবলৈকে চাওক আপুনি এয়া দেখিছে সৰু বাচ্চা এডাল ৰছীডাল লগাই দিছোঁ কিয় খুলি পৰিব পাৰে ন সিহঁতৰ ভৰিটো টাইট খাই নধৰে আৰু এয়া এইখিনি পটুৱাখিনি লাগিব আৰু এইখিনি তলৰ ভিতৰৰ ভৰি পতাখনৰ মোজাযোৰ এনেকৈ সৰু বাচ্চা মই এইটো বনাই দিম বুলি ভাবিছোঁ পিন্ধাবলৈ এতিয়া ঠাণ্ডা দিনত পিন্ধিবলৈ ভাল হ'ব সেইকাৰণে বনাই দিছোঁ ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু কোনোবা যদি মোৰ ভিডিঅ'টোত নতুন আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থ'ব তেতিয়া মই এনেকুৱা সৰু সৰু ভিডিঅ'বিলাক দি থাকিলে আপোনালোকৰ ন'টিফিকেশ্যনত আহি যাব ভিডিঅ'টো শেষৰলৈকে চাই থকাৰ বাবে ধন্যবাদ